যন্ত্রণা কি মর্মান্তি হে দিনবোৰ মনত পৰি আজি উহিয়ৰি উঠে মোৰ শৰীৰ চাৰিওফালে কেৱল এন্ধাৰ চাৰিওফালে কেৱল এন্ধাৰ চৌদিশে যেন ঘোৰ অমাৱস্যা নেদেখো কতো পোহৰৰ বিন্দু মাত্ৰলে কিয়নো কিয়নো মই কোভিড যোদ্ধা আজি কিয় মোক দেখি সকলোৱে দূৰতে বিলো আজি কিয় মোক দেখি সকলোৱে দূৰতে বিলো মোক কোভিড যোদ্ধা নে অন্য কিবা কি মৰ্মান্তি মাজ নিশা হঠাৎ সাৰ পাই বুকু কঁপি উঠে মাজ নিশা হঠাৎ সাৰ পাই বুকু কঁপি উঠে জানোচা ফেঁচা চৰাই এই হৃদয় বিদাৰক আহ্বানে লৈ আহে এক দুখৰ বতৰা উহ কি যন্ত্ৰণা কি মৰ্মান্তিক